এতিয়া গীতানগৰ থানাত আহিছোঁ, আহি পেলাই মই এতিয়া গীতানগৰ থানাৰ অচি সন্মুখত আছোঁ, কোনোবাই কোনোবাই মোৰ চিনেমাখন আপলোড কৰিছে, কিন্তু মই এতিয়া এফ আই আৰ দিছোঁ, কিন্তু এই যিসকলে মোৰ চিনেমাখন আপলোড কৰিছে তেওঁ কিন্তু জেলত যাব লাগিব। এতিয়া মই এফ আই আৰ দিছোঁ, এতিয়া গীতানগৰ থানাত আছোঁ, গীতানগৰ থানাত আছোঁ, মই কিন্তু এটাই কথা কওঁ যে এতিয়া মোৰ উপায় নাই, মই এফ আই আৰ দিছোঁ, কিন্তু তেওঁলোকে পানিছমেণ্ট পাবই। বাৰে বাৰে ৰিকুৱেষ্ট কৰা হৈছিলে, বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ যাতে কোনো ধৰণৰ বেআইনী কাম হাতত তুলি নল'ব, আইনক হাতত নুতুলিব, কিন্তু ইমানখিনি কোৱাৰ পিছতো কিয় কোনো নাই শুনা, মই একো ধৰিব পৰা নাইকিয়া। কোনোবাই তাক ৰেকৰ্ডিং কৰি ইউটিউবত বা ফেচবুকত দিব, কাৰণ ইমান বাৰে বাৰে কৈ থকাৰ পিছত আজিৰ দিনটোতো আমি প্ৰত্যেকজন দৰ্শকক গৈ লগ ধৰিছোঁ, কথা পাতিছোঁ, ইমান মৰম, ইমানখিনি আনন্দ, ইমানখিনি ভাল দিনৰ মাজত যেতিয়া কোনোবাই অসৎ চক্ৰান্ত কোনোবা কোনো ব্যক্তিয়ে যেতিয়া এনেকুৱা কৰে তেতিয়া আচলতে সঁচাই খুব দুখ লাগে। আৰু আমি জনাইছোঁ এইবাৰ যোনে এইটো কাম কৰিছে সি কিন্তু সাৰি নাযাব, কাৰণ এয়া চাওক আমি থানাত আছোঁ, এয়া অচি, এয়া গীতানগৰ থানা অচি, গতিকে আমি বৰ্তমান এফ আই আৰ আমি ছাবমিট কৰিলোঁ। যতীন আৰু মই আহিছোঁ, কোনো আইনী কোনো মানুহক অনা নাইকিয়া, কাৰণ আইনৰ ওচৰত আহিবলৈ কাকো নালাগে জানো, আইনে আমাৰ সাৰথি, গতিকে আহিছোঁ যতীনা মই যিহেতু দেখিছোঁ গতিকে আহিছোঁ। আৰু এনেকুৱা ধৰণৰ কাম যদি কোনোবাই কৰা আপোনালোকে দেখে কাইণ্ডলি আমাক জনাব, আমাৰ ফেচবুক পেজত হ'লেও জনাব, যাতে আমি প্ৰত্যেককে এটা শাস্তি দিব পাৰোঁ। আৰু যোনে এইটো কাম কৰিছে তেওঁ ৰেডি থাকক জেললৈ আহিবলৈ, যদি এই ফেচবুক লাইভটো তেওঁ চাইছে তেতিয়া অনতি পলমে তেওঁ ভিডিঅ'টো ডিলিট কৰক, নহ'লে অন্যথা এয়াৰ কিন্তু পৰিণাম অতি ভয়ংকৰ হ'ব, কাৰণ আজিকালি চাইবাৰ ক্ৰাইম সাংঘাতিক ষ্ট্ৰিক্ট, ৰিপিটেডলি কৈ আছোঁ, আগতেও কৈছোঁ, আকৌ কৈছোঁ, আজি দুখ লাগিছে যে আজি য'ত ৰত্নাকৰ এসপ্তাহ হ'ব হ'ল, ৰত্নাকৰ সুখেৰে জনাব বিচাৰিছিলোঁ কাইলৈ ৰাতিপুৱা আপোনালোকক ইউটিউবত এটা ফেচবুকত এটা লাইভ কৰি পেলাই যে 3 কোটিৰ বিজনেছ কৰিছে, কিন্তু আজি সুখৰ মাজত আমি পুলিচ ষ্টেচন আহিব লগা হৈছে, আমি আনন্দ কৰিব লাগে, কিন্তু আজি পুলিচ ষ্টেচনত আহি আমি এফ আই আৰ দিব লগা হৈছে। ইয়াতকৈ আৰু দুখৰ কথা আচলতে একো নাই, তথাপিও সকলোৰ পৰা পাই অহা মৰম আৰু আশীৰ্বাদৰ কাৰণে আপোনালোকৰ ওচৰত আমি চিৰঋণী হৈ ৰ'ম, আমি কৃতজ্ঞ আপোনালোকৰ ওচৰত। বহুত সহ্য কৰিছিলোঁ, মই ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে এইটো কাম নকৰিব, এতিয়া এফ আই আৰ দিম, জেলৰ ভাত খাব এইটো নিশ্চিত। এতিয়া আহি মই অচি ওচৰত আহিছোঁ, যোনে এইটো কাম কৰিছে অতি শীঘ্ৰে কালিৰ ভিতৰত তেওঁ এৰেষ্ট হ'ব, আৰু এৰেষ্ট হোৱাৰ পিছত তেওঁ জেলৰ ভাত খাব, তাৰ কাৰণে মোক ক্ষমা কৰিব, মই নোৱাৰোঁ সহ্য কৰিবলৈ।